ক্ৰমাৎ জটিল ৰূপ লৈছে বৰাকৰ বান পৰিস্থিতিয়ে শিলচৰ কালাইন পথত যান-বাহন চলাচলতে নিষেধাজ্ঞা আৰোপ কৰা হৈছে। যিকোনো মুহূৰ্তত বানে খহাই নিব পাৰে শিলচৰ কালাইন পথ। বিপদ সীমা অতিক্ৰম কৰিছে বৰাক নৈ পানীয়ে আৰু জলস্তৰ বৃদ্ধিৰ বাবে নিষেধাজ্ঞা জাৰি কৰিছে কাছাৰ জিলা আয়ুক্তই। শিৱবাৰী অঞ্চলত পথৰ শোচনীয় অৱস্থাৰ বাবে এই নিৰ্দেশনা জাৰি কৰিছে জিলা প্ৰশাসনে। যিকোনো মুহূৰ্তত খহাই নিব পাৰে শিলচৰ কালাইন পথ বৰষুণৰ পানীয়ে। ইতিমধ্যে পথছোৱাত যান-বাহনৰ চলাচলত নিষেধাজ্ঞা আৰোপ কৰিছে জিলা প্ৰশাসনে। যিকোনো মুহূৰ্তত খহি যাব পাৰে শিলচৰ কালাইন পথ। বিপদ সীমা অতিক্ৰম কৰিছে বৰাক নৈ পানীয়ে জলস্তৰ বৃদ্ধিৰ বাবে নিৰ্দেশনা জাৰি কৰি ইতিমধ্যে নিষেধ কৰিছে যান-বাহনৰ চলাচল উক্ত পথছোৱাত। শিলচৰ কালাইন পথৰ যি অৱস্থা ইতিমধ্যে সেই পথেৰে সকলো বাহনৰ চলাচল বন্ধ কৰি দিছে কাছাৰ জিলা প্ৰশাসনে। আমাক অধিক জনাব বৰাক ব্যুৰো মকছুদুল চৌধুৰীয়ে। মকছুদুল, নীলোৎপল শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে বৰাকৰ যি জলস্তৰ আচলতে অস্বাভাৱিকভাৱে বৃদ্ধি পাইছে। বিপদ সীমাৰ ওপৰত এই মুহূৰ্তত জলস্তৰ বহিছে আৰু সেইকাৰণে যি শিলচৰ কালাইন সংযোগী যিটো জয়ন্তীয়া পথ, এই জয়ন্তীয়া পথটোৰ শিৱবাৰী অঞ্চলত কেইবা মিটাৰ অংশ আচলতে গৰাখহনীয়াৰ কবলত আছে। বহু বছৰ ধৰি এই বছৰ গৰাখহনীয়া যি প্ৰতিৰোধৰ কাৰণে কামো হৈছিল, কিন্তু শেহতীয়াভাৱে এই যিটো পথৰ বৰ্তমান অৱস্থাটো ঠিক নহয়। যথেষ্ট গৰাখহনীয়াৰ কবলত পৰিছে আৰু বৰাক নৈৰ পানী যেহেতু বৃদ্ধি পাইছে, বৰাকৰ পানী বৃদ্ধি পোৱাত এই পথটো আচলতে সতৰ্কতামূলকভাৱে কাছাৰ জিলা প্ৰশাসনে ভাৰী যান-বাহন চলাচলৰ কাৰণে নিষেধাজ্ঞা প্ৰয়োগ কৰিছে। কিছু সময়ৰ পূৰ্বে জিলা আয়ুক্ত ৰোহন কুমাৰ ঝাই নিৰ্দেশযোগে যি এই নিৰ্দেশ জাৰি কৰিছে, এইটো পথ দি ভাৰী যান-বাহন চলাচল কৰিব নোৱাৰিব। বিশেষকৈ এই যিটো অংশ কেইবা মিটাৰ অংশ আচলতে প্ৰায় কেইবা বছৰ ধৰি গৰাখহনীয়াৰ কবলত আছে আৰু এই বছৰ যথেষ্ট গৰাখহনীয়াৰ কবলত পৰিছে আৰু সেয়াহে এই অঞ্চলটো দি ভাৰী যান-বাহন চলাচল কৰিব নোৱাৰিব বুলি এই মুহূৰ্তত যি নিৰ্দেশ জাৰি কৰিছে কাছাৰ জিলা প্ৰশাসনে। হয়, যিহেতু কাছাৰ জিলা প্ৰশাসনে নিৰ্দেশনা জাৰি কৰিছে যে শিলচৰ কালাইন পথেৰে যান-বাহন যাব নোৱাৰিব প্ৰতিকূল বতৰৰ বাবে, অৰ্থাৎ বাঢ়নী পানীৰ বাবে। এতিয়া সেই পথৰে যিসকল যাত্ৰী যাব তেওঁলোকৰ বাবে বিকল্প পথৰ ব্যৱস্থা কৰিছে নে নাই, নে সম্পূৰ্ণভাৱে সেই পথেৰে যাতায়াত বন্ধই হৈ থাকিব? নীলোৎপল, কাছাৰ বা বৰাক উপত্যকাৰ শেহতীয়া যি বান পৰিস্থিতি যথেষ্ট আচলতে উদ্বেগজনকভাৱে যি আচলতে ভয়ংকৰ এক পৰিস্থিতিৰ দিকে আগবাঢ়ি আছে। কিয়নো বৰাক নদী সহ আন যিসমূহ নদী উপনদীসমূহ আছে বৰাক উপত্যকাৰ, সেইসমূহ নদী উপনদীৰ প্ৰতিটো নদী উপনদী আচলতে এই মুহূৰ্তত বিপদ সীমাৰ ওপৰত আছে। কেইবাটাও ঠাইত যি মথাউৰি আছিল, মথাউৰি ছিঙি এই মুহূৰ্তত আচলতে পানী সোমাইছে আৰু সেয়াহে এই যিটো পথ, এই পথৰ বিকল্প পথ হিচাপে শিলচৰ কৰিমগঞ্জ সংযোগী যিটো পথ আছে, এই পথেৰে আচলতে কালাইন যোৱাৰ এটা পথ আছে, ৰাষ্ট্ৰীয় ঘাইপথ আছে। কিন্তু এই ৰাষ্ট্ৰীয় ঘাইপথৰ ৰামনগৰৰ অঞ্চলত এই মুহূৰ্তত পানী আছে। ৰামনগৰ অঞ্চলৰ কেইবা মিটাৰ অংশত এই মুহূৰ্তত পানী আচলতে ৰাজপথৰ ওপৰত পানী আছে আৰু সেয়াহে যদি আচলতে বতৰ ভাল নহয় আৰু পৰিস্থিতিৰ যদি উন্নতি নহয়, তেনেহলে কিন্তু সম্পূৰ্ণভাৱে যি চলাচল বৰাক উপত্যকাৰ চলাচল যথেষ্ট আশংকাজনক হৈ পৰিব আৰু বিশেষকৈ শিলচৰ কালাইন সংযোগত সম্পূৰ্ণভাৱে আচলতে যোগাযোগ বিচ্ছিন্ন হৈ পৰিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।